আমাৰটো দয়া কৰি নেপেলাব নাই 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 দুটা লাগে নাই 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 দুটা লাগে নাই নাই দুটা দুটা কলি নাই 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 না আজিটো আপুনি দিনে পোহৰে আছে ৰাইজে একো বেয়াও নাপায় গাব নগাব দুটা গাব ন প্লিজ বেয়া নাপায় এটা ৰিকুৱেষ্ট আছে মই বেছি কলে মই বেয়া পাওঁ মানহী নোপোৱা কিয় তুলি পেটৰ বেদনাই সেই পেটৰ বেদনাই আকৌ এদিন কান্দিব এ মানহী আপুনি সেই চৰ্চিত বিষয়বোৰলৈ খেদি যায় নে সেই বিষয়বোৰে আপোনাক চোঁচালৈ আহে নাই নিজে আহে বেয়া ভাল মই একো নাজানো মানে আপোনাৰ যি ভাল লাগিলে সেয়াই কওঁ মই ভাল লাগিলে সেইটোকে কওঁ কাৰোবাৰ পৰামৰ্শত মই নকওঁ নহয় প্ৰায় মানুহে কয় আপুনি খুব খঙাল শনিবাৰে নিশা 7:50 মিনিট।